মোক আজে বাজে কথা কৈ ভুলাবলৈ চেষ্টা নকৰিবি। মই তোক এই চাকৰিটো কৰাৰ আগতে কৈ দিছিলোঁ যে কোনো কাৰণতে এই ঘৰৰ কামৰ পৰা তোক মই ৰেহাই দিব নোৱাৰোঁ। মাজনী, তই পাৰিবি জানো ইমান কষ্ট কৰি চাকৰি কৰিব? তুমি অনন্যা, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।